যদিহে এতিয়ালৈকে আমাৰ এই চেনেলকেইটা ছাবস্ক্ৰাইব কৰা নাই, চেনেলকেইটা ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি দিবলৈ একেবাৰে নাপাহৰিব। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টিত কামৰূপ ডিষ্ট্ৰিক্টৰ হাফ ইয়াৰলি এক্সামৰ ক্লাছ 9 আৰু 10ৰ প্ৰগ্ৰেমখন তোমালোকৰ বাবে লৈ আহিছোঁ। গতিকে ভিডিঅ'টি শেষলৈকে চাই থাকিবা। তোমালোকৰ পৰীক্ষাসমূহ আৰম্ভ হ'ব 20/9/2023ৰ পৰা, আৰু ক্লাছ 9ৰ মৰ্ণিং শ্বিফ্টত পৰীক্ষাসমূহ হ'ব, অৰ্থাৎ 9 বজাৰ পৰা 12টালৈকে ক্লাছ 9ৰ পৰীক্ষাসমূহ হ'ব প্ৰত্যেক দিনাই। আৰু ক্লাছ 10ৰ পৰীক্ষাসমূহ হ'ব আফটাৰনুন শ্বিফ্টত 1 বজাৰ পৰা 4 বজালৈকে। 20/9/2023 ৱেডনেছডে'ৰ দিনাখন ক্লাছ 9ৰ মৰ্ণিং শ্বিফ্টত আছে ইংলিছৰ পৰীক্ষা, আৰু ক্লাছ 10ৰ আফটাৰনুন শ্বিফ্টত আছে জেনেৰেল ছায়েন্সৰ পৰীক্ষা। নেক্সট 21/9/2023 থাৰ্ছডে'ৰ দিনাখন ক্লাছ 9ৰ জেনেৰেল ছায়েন্সৰ পৰীক্ষা আছে মৰ্ণিং শ্বিফ্টত, আৰু ক্লাছ 10ৰ আফটাৰনুন শ্বিফ্টত আছে ইংলিছৰ পৰীক্ষা। নেক্সট পৰীক্ষা আছে তোমালোকৰ 22/9/2023 ফ্ৰাইডে'ৰ দিনাখন, সেইদিনাখন ক্লাছ 9ৰ MIL ছাবজেক্টৰ পৰীক্ষাসমূহ হ'ব, আৰু ক্লাছ 10ৰ MIL ছাবজেক্টৰে পৰীক্ষা আছে 1 বজাৰ পৰা। MIL মানে যাৰ যিটো মিডিয়াম, অসমীয়া হওক, হিন্দী হওক, বাঙালী হওক, যাৰ যিটো মিডিয়াম, ইয়াৰে পৰীক্ষাসমূহ হ'ব। নেক্সট পৰীক্ষা আছে তোমালোকৰ 23/9/2023 ছেটাৰডে'ৰ দিনাখন, সেইদিনাখন ক্লাছ 9ৰ ৰাতিপুৱা 9 বজাৰ পৰা ছ'চিয়েল ছায়েন্সৰ পৰীক্ষা আছে, আৰু ক্লাছ 10ৰ 1 বজাৰ পৰা আছে ছ'চিয়েল ছায়েন্সৰ পৰীক্ষা। নেক্সট 25/24 এই দুটা তাৰিখত তোমালোকৰ পৰীক্ষা নাই। তোমালোকৰ নেক্সট পৰীক্ষা আছে 26/9/2023 টিউজডে'ৰ দিনাখন, সেইদিনাখন ক্লাছ 9ৰ মৰ্ণিং শ্বিফ্টত আছে জেনেৰেল মেথমেটিক্সৰ পৰীক্ষা, আৰু ক্লাছ 10ৰো আফটাৰনুন শ্বিফ্টত আছে জেনেৰেল মেথমেটিক্সৰ পৰীক্ষাসমূহ। নেক্সট পৰীক্ষা আছে তোমালোকৰ শেষৰ দিনা 27/9/2023 ৱেডনেছডে'ৰ দিনাখন, ইয়াতে তোমালোকৰ ইলেক্টিভ ছাবজেক্টসমূহৰ পৰীক্ষা হ'ব ক্লাছ 9ৰ মৰ্ণিং শ্বিফ্টত, আৰু ক্লাছ 10ৰ আফটাৰনুন শ্বিফ্টত। ইলেক্টিভ ছাবজেক্ট মানে জিঅ'গ্ৰাফী, সংস্কৃত, হিন্দী, যাৰ যিটো ইলেক্টিভ ছাবজেক্ট আছে, এডভান্স মেথমেটিক্স, ইয়াৰে পৰীক্ষাসমূহ তোমালোকৰ হ'ব। গতিকে এইখনেই আছিল। যদিহে তোমালোকক ইয়াৰে PDFটো লাগে, তোমালোকে আমাৰ হোৱাটছএপ গ্ৰুপত জইন কৰি ল'ব পাৰা, লিংকসমূহ ডিছক্ৰিপশ্যনতে দি থোৱা আছে। হোৱাটছএপত মেছেজ কৰিলে পাবা, হোৱাটছএপত মেছেজ কৰিলে হোৱাটছএপ নম্বৰটোত তোমালোকে ভিডিঅ'টোৰ স্ক্ৰীনশ্বটটো পঠিয়াই দিলে আমি তোমালোকক এইখন দি দিম। আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি দিয়া নাই, ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা।